আহ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ হৈ যোৱা আজিৰ যিখন সফুৰা বৃত্তি পৰীক্ষাৰ এখন মাধ্য়মিক যিখন আছে অষ্টমৰ নৱম শ্ৰেণী কুৱেশ্যন পেপাৰখন আলোচনা কৰিম তাৰ আগতে তোমালোক জনাই থওঁ যদি তোমালোক কোনোবা ছাত্ৰ ছাত্ৰীয়ে আহ

তোমালোকৰ যদি সঁহাৰি পাওঁ তেতিয়া আটাইখিনি আটাইখিনি মই পঢ়াই দি মানে এনচাৰ কৰিম যদি সঁহাৰি নাপাওঁ তেতিয়াহ'লে মই আটাইখিনি নিদিওঁ ঠিক আছে গতিকে শ্বেয়াৰ কৰি দিবা কোনোবা যদি ফ্ৰেণ্ড আছে তোমালোকৰ গ্ৰুপ জুপত দি দিবা ঠিক আছে এতিয়া প্ৰশ্নকেইটা আহিছোঁ এক নম্বৰ প্ৰশ্নটো হৈছে আমাৰ প্ৰসাৱত থকা ইউৰিয়া নামৰ পদাৰ্থবিধ তলৰ কোনটো খাদ্যৰ অৱশিষ্ট ইয়াৰ যদি এনচাৰটো চাও তেতিয়াহ'লে ইয়াৰ এন্সাৰটো হ'ব প্ৰটিন ঠিক আছে ইয়াৰ এন্সাৰটো হ'ব প্ৰটিন হ'ব প্ৰশ্নটো আছে তলৰ কোনটোৱে পিতৃ মাতৃৰ পৰা সন্তানলৈ বংশানুক্ৰমিক চৰিত্ৰ বহন কৰে ইয়াৰ মেনচেষ্ট ক্ৰমজমে চাৰি নম্বৰ প্ৰশ্নটো হৈছে তিনি নম্বৰ স্নায়ু কোষবোৰ দীঘল আৰু সিহঁতৰ বহু শাখা প্ৰব প্ৰবদ্ধ থাকে আৰু তলৰ কোন কেইটাই সহায় কৰে ইয়াত অপশ্যনকেইটা চাওঁ এক নম্বৰ দেহৰ অংগৰ লচ কৰাত আন স্নায়ু কোষৰ সৈতে সংযোগ স্থাপন কৰাত দেহৰ অংগ আৰু অংগৰ মাজত দ্ৰব্য আদান প্ৰদান কৰাত বেছি দূৰত্বলৈ বাৰ্তা প্ৰেৰণ কৰাত আৰু ইয়াৰ যদি এন্সাৰটো চাও তেতিয়াহ'লে দুইটো আৰু চাৰিটো হ'ব ঠিক আছে গতিকে আমি দুই আৰু চাৰি ক'ত আছে গটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ তোমালোক কেইটা হৈছে কমেণ্ট ছেকশ্য়নত জনাই দিবা নেক্সট চাৰি নম্বৰ প্ৰশ্নটো হৈছে তলৰ কোনটো ক্ষেত্ৰত আটাইতকৈ বেছি ঘৰখন বল পোৱা যায় আৰু ইয়াত যদি এন্সাৰটো চাওঁ তেতিয়াহ'লে এন্সাৰটো হ'ব যিটো আছে বস্তু এটাই পৃষ্ঠ এখনৰ ওপৰে লাহে লাহে গতি কৰি থকা অৱস্থাত হৰ্ষণ বল পোৱা যায় ঠিক আছে হৰ্ষণ বল মানে আটাইতকৈ বেছি হৰ্ষণ বল পোৱা যায় তেতিয়া বস্তু চৰি চৰি এইটো হেৰি হ'ব হা গটো হ'ব বস্তু এটাই পৃষ্ঠ এখনৰ ওপৰতে বাগৰি গৈ থকা অৱস্থাত ঠিক আছে এইটো হ'ব গটো হ'ব শুদ্ধ উত্তৰ ঠিক আছে যেতিয়া বাগৰি গৈ থাকে তেতিয়া হৰ্ষণ বলটো বেছি পায় অৰ্থাৎ গটো হ'ব ইয়াৰ এন্সাৰ ঠিক আছে গটো হ'ব নেক্সট পাঁচ নম্বৰ প্ৰশ্নটো হৈছে পানীত চূড় মিহল পানি খেলে গরম হৈ উঠে এই প্রক্রিয়াটা হল ইয়ার হ তো হব চারিটা অপশনের যে তাপবর্তী রাসায়নিক পরিবর্তন সেইটা হব ইয়ার শুদ্ধ উত্তর নেক্সট ছয় নম্বর প্রশ্নটা কিহর উপস্থিতির গরুর গাখীৰ সামান্যভাবে হালধিয়া হয় ইয়ার যদি এন্সারটা চাও তো হলে তো হব শুদ্ধ উত্তর তেরো নেক্সট সাত নম্বর প্ৰশ্নটো হয়েছে অনুজ্জ্বল পোহরত দেখা পাবলে চকুর মণির আকার কি কৰিব লাগে আমি বৃদ্ধি কৰিব লাগে জানা তোমালোকে বৃদ্ধি কৰিব লাগে য'ত আমি আন্ধাৰ হয় পোহৰ ভালদৰে নপৰে আঠ নম্বৰ স্থিৰ পানীত ৰৈ থকা নাও এখনৰ পৰা ঠিক আছে কি কৈছে স্থিৰ পানীত ৰৈ থকা নাও এখনৰ পৰা আহ মানুহ এজনে পাৰলৈ জপিয়াই দিলে ইয়াৰে কোনটো নাওখন কি হব স্থিৰ পানীত ৰৈ থকা নাও এখনৰ পৰা মানুহ এজন পাৰলৈ জঁপিয়াই দিলে তেতিয়া পাৰৰ পৰা আঁতৰি যাব আঠ নম্বৰৰ কত হ'ব ইয়াৰ শুদ্ধ উত্তৰ নেক্সট হৈছে ন নম্বৰটো ঠিক আছে ন নম্বৰ দেখা পাইছা নহয় তোমালোকে এক মিনিট অলপমান মই হেৰি কৰি দিছো পাৰি যদি জুম কৰিব চৰি চৰি অলপ অসুবিধা হয় এনেকুৱা চোৱা ন নম্বৰ কি কৈছে মৌ মাখিয়ে কামুৰিলে বা চোৰাটোৰ পাতে চোৰাটোৰ পাত গাত লাগিলে উপশম পাবলৈ আমি তলৰ কোনটো ব্যৱহাৰ কৰা উপযুক্ত ইয়াৰ যদি এনচাৰটো চাওঁ তেতিয়াহ'লে চূণপানী হ'ব ঠিক আছে চূণপানী হ'ব ইয়াৰ শুদ্ধ উত্তৰ চূণপানী নেক্সট হৈছে এঘাৰ নম্বৰ দহ নম্বৰ প্ৰশ্নটো তলৰ কোনটোৱে কপাৰ ছালফেট দ্ৰবৰ পৰা কপাৰ অপসাৰিত কৰিব পাৰে ইয়াৰে এনচাৰটো হ'ব কট জিংক এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে জাহাজ এখন নে যেতিয়া সাগৰৰ পৰা নদীত প্ৰৱেশ কৰে তেতিয়া কি হয় জাহাজ এখন যদি সাগৰৰ পৰা নদীত প্ৰৱেশ কৰা জাহাজখন তেতিয়া খটো হ'ব তললৈ নামে ঠিক আছে তাৰপিছত হৈছে বাৰ নম্বৰ প্ৰশ্নটো গাড়ীৰ পিছলৈ চোৱা দাপোন এখনৰ গঠন কৰা প্ৰতিবিম্বটো তলৰ কোনটো সত্য ইয়াৰ চাওঁ তেতিয়াহ'লে প্ৰতিবিম্বটো অসধ হয় আৰু সৰু হয় ঠিক আছে প্ৰতিবিম্বটো সৰু হয় নিশ্চয় দেখা পাইছা বহুত ক্ষেত্ৰত দেখা পায় যিহেতু প্ৰতিমাহটো একেবাৰে সৰু হয় তুমি চাবাচোন তোমাৰ নিজৰ মুখখনো একেবাৰে সৰু হৈ যায় নেক্সট হৈছে বাক্য তেৰ নম্বৰটো আছে ক্ল'ৰপ্লা ক্লোৰপ্লাছ আৰু মাত্যকণ্ডিয়া কোষৰ অৰ্ধস্বতন্ত্ৰ কোষ দুই নম্বৰ হৈছে ক্লোৰপ্লাছ আৰু মাট্যকন্দিয়া নিজস্ব ডি এন এ আছে বা ইহঁত প্ৰটিন আমি যদি চাওঁ তেতিয়াহ'লে কটো হ'ব শুদ্ধত দুয়োটা বাক্য শুদ্ধ আৰু বাক্য একৰ সঠিক বাক্যা ঠিক আছে নেক্সট চৈধ্য নম্বৰ প্ৰশ্নটো আছে গৰম পানী এগিলাচত পানী গুলিবলৈ ভিন্ন পদৰ চামুচ নিৰ্মিত চাৰিখন চামুচ ব্যৱহাৰ কৰা হ'ল তলৰ কোনবিধ পদৰে নিৰ্মিত চামুচখন সোনকালে গৰম হ'ব ইয়াৰে এন্সাৰটো হৈছে ষ্টীল হ'ব তলৰ কোনটো অক্সাইডত ড্ৰপ ৰঙালীট মাছ নীলা কৰে ইয়াৰে হৈছে এন্সাৰটো চাওক তেতিয়াহ'লে আহ ছডিয়াম অক্সাইড এইটো আছে ছডিয়াম অক্সাইড ছডিয়াম অক্সাইড হ'ব ইয়াৰ শুদ্ধটো কতো তাত পোন্ধৰ নম্বৰ আলোচনা কৰিলোঁ যদি তোমালোকৰ সঁহাৰি পাওঁ তেতিয়াহ'লে বাকীখিনি আলোচনা কৰিম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু লাইক কৰিব একেবাৰে নাপাহৰিবা ঠিক আছে বাকীখিনি আলোচনা কৰিম নেক্সট ভিডিঅ'ত অতি সোনকালে দি দিম